বিজেপিয়ে বন্ধ কৰিছিল বিপৰীতে আকৌ কংগ্ৰেছে আৰম্ভ কৰিলে চান্দা সংস্কৃতি চান্দা বিচাৰি বিষয়াৰ টেবুলে টেবুলে বিলাইছে পত্ৰ শিলচৰৰ বন বিষয়ালৈ দিয়া চান্দা দাবী পত্ৰই লগাইছে তুলপাৰ প্ৰতিক্ৰিয়াত সৰব শাসকীয় মন্ত্ৰী বিধায়ক আগতেতো তেনেকুৱা নাছিলে এইটো কি সংস্কৃতি মই নাজানো কিন্তু আমি এটা কাম কৰিছিলোঁ যে অসমত চান্দা সংস্কৃতি বন্ধ কৰিব লাগে কিন্তু কংগ্ৰেছে নতুনকৈ কি আৰম্ভ কৰিলে নাজানো এইটো ভাল হোৱা নাই মই ভূপেন বৰা ডাঙৰীয়াক অনুৰোধ কৰিম এইটো যাতে বন্ধ কৰে বিভিন্ন সমাজত এই চান্দা সংস্কৃতিক পালন কৰি আহিছে আৰু চৰকাৰেও ইয়াক ধিক্কাৰ দিয়ে আৰু কংগ্ৰেছে তাকে মানে এটা সংস্কৃতি হিচাপে লৈছে কংগ্ৰেছৰ ইয়াৰ সংস্কৃতি আজি নহয় আগৰ পৰাই আছে ভালদৰে মন কৰক এই পত্ৰখনলৈ পত্ৰখন শিলচৰৰ উদাৰবন ব্লক কংগ্ৰেছ কমিটিৰ ব্লক সভাপতি পুলক ৰয়ৰ পেটত লিখা পত্ৰখনত উল্লেখ আছে 13 আগষ্টত ব্লক কংগ্ৰেছে আয়োজন কৰিছে সম্বৰ্ধনা আৰু গণসমাৱেশৰ য'ত উপস্থিত থাকিব সাংসদ গৌৰৱ গগৈ আৰু ৰকিবুল হুছেইন আৰু তাৰ বাবে কংগ্ৰেছক প্ৰয়োজন এতিয়া চান্দা সেই উদ্দেশ্যৰে চান্দা বিচাৰি বন বিভাগৰ ৰেঞ্জ বিষয়ালৈ পত্ৰ উদাৰবন ব্লক কংগ্ৰেছ কমিটিয়ে লগতে চান্দাৰ বাবে বন বিষয়ালৈ দিলে 20,000 টকাৰ ৰচিদ কংগ্ৰেছৰ এই পত্ৰ আৰু ৰচিদৰ প্ৰতিলিপি ফাদিল হোৱাৰ পিছতে এতিয়া সৰব শাসকীয় মন্ত্ৰী বিধায়ক কংগ্ৰেছৰ চান্দা সংস্কৃতি বন্ধ কৰিবলৈ সকিয়নি মন্ত্ৰী পীযুষ হাজৰিকাৰ বহুত দল সংগঠনে চান্দা তোলাটো বন্ধ কৰিলে আগতে মাৰপিট হৈছিলে চান্দা তোলাৰ কাৰণে এতিয়া এইটো নহয় এতিয়া কংগ্ৰেছে নতুনকৈ হঠাৎ এটা আকৌ আৰম্ভ কৰিছে তাৰ ওপৰত কংগ্ৰেছেতো কৰিবই বেলেগেও কৰিব পাৰে গতিকে দাবী ধমকি দিয়া বন্ধ দিয়া এটা এটা নৈৰাজ্যৰ পৰিৱেশ কংগ্ৰেছে নকৰক তাৰ কাৰণে মই অনুৰোধ জনাইছোঁ কংগ্ৰেছৰ এনে কৰ্মক ধিক্কাৰ দি বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ কটাক্ষ চান্দা খোজাসকলক গ্ৰেপ্তাৰ কৰিব লাগে কংগ্ৰেছৰ ইয়াৰ সংস্কৃতি আজি নহয় আগৰ পৰাই আছে এতিয়া তেওঁলোকে আকৌ আৰম্ভ কৰিছে মই এইটো ধিক্কাৰ দিছোঁ আৰু আচলতে গৰিয়ানৰ বাবে আচলতে এৰেজো হ'ব লাগে একচুৱেলি হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট